ভৰি যি কাজ হৈছিল তা সেই উভয় পাইলট আৰু কৰ্মচাৰী এয়াৰপৰ্ট অৰ্থ ইণ্ডিয়াৰ কৰ্মচাৰী মানে বৰিষ্ঠ কৰ্মচাৰী মানে সন্তোষ প্ৰকাশ কৰিছিল আৰু জিলা বাচী মানে অপেক্ষা কৰি ৰৈ যে কে বিমান অৱতৰণ কৰিব আৰু বহু অলপ দিন মধ্য বোধহয়ে উদঘাটন কৰা অসীম বিশ্বাস বৰিষ্ঠ সাংবাদিক কয় আজি এয়াৰ উড় দেশ কি আম নাগৰিক উড়ান যোজনাৰ মালকানিকি চামিল হ'ল আজি ট্ৰায়ল ৰন বহু অলপ সময়ে অলপ দিন মধ্য বিমান অৱতৰণ কৰে লোক যাত্ৰা কৰিব বহুত খুচিৰ কথা জিলেৰে এই অঞ্চল কেৱল মদ্ৰুত থকা বৰ্তমান সেই অঞ্চলৰে উডা জাহাজ অৱতৰণ কৰ জিলাবী জিলাবাসী সবুঠু বড়ীৰ কথা যদি এই উড়জাহাজ অৱতৰণ কৰ পুঞ্জিনক মানে আচিব পৰ্যটক মানে আচিব এই অঞ্চলৰ বিকাশ হ'ব পুঞ্জিনক মানে পুঞ্জিন আমাৰ ইয়ে ইয়ে সৃষ্টি হ'ব মানে নিযুক্তি সৃষ্টি হ'ব তো এই জিলাৰ নিশ্চিত জিলাৰ বিভিন্ন ক্ষেত্ৰত উন্নতি হ'ব প্লছ ইতীত যো পৰ্যটক মানে আচিব ই জিলাৰ বিভিন্ন অঞ্চলৰ বিভিন্ন পৰ্যটনস্থলী ৰগুড়কৰ উন্নতি হৈ পাৰিব পৰ্যটক মানে আকৃষ্ট দেখি আকৃষ্ট হৈ পাৰিব তো জিলা ই এক প্ৰকাৰ গৌৰৱৰ কথা যি উৰা মালকানগিৰি জিলাৰ উড়া জাহাজ অৱতৰণ কৰ অত্যন্ত গৌৰৱ আৰু জিলা বাচী মানে অত্যন্ত খুচি কেন্দ্ৰ চৰকাৰৰ গোটেই মুখ্য উদ্দেশ্য থাকে যেমি উড়ে দেশ কি আম নাগৰিক উড়ান এই উড়ান যোজনাৰে বিশেষ করে যে আফোর্ডেবল কষ্ট মানে বহু কম টাকায় আমি বড় শহর ছোট শহর বড় সংযোগ করে পল্প সময় ধরে পৌঁছিপার বহু কম টঙ্কা যাই সেটার পৌঁছিপার এই যোজনা মালকানগির সাধারণ যে লোক আছেন তাকে নিশ্চিতভাবে উপভোগ করে পেবে নিশ্চিত কাইকি আমি দিনে লা জয়পুর যাওয়া আঠ ঘন্টা লাগু থা আজ রাস্তা নির্মাণ হওয়া পরে মাত্র দেড় দেড় দুই ঘণ্টা যাইপারি সেইপর ভুবনেশ্বর বড় সিটি যাওয়া আঠ রু দশ ঘণ্টা লাগুছে আজ তো উড়ান যোজনা মাধ্যমে আমি এক রু দে ঘণ্টা মাধ্যমে মধ্যে যাইপার অত্যাবশ্যক পাই যেভাবে হার্ট আটাক পেসেন্ট রয়েছে অন্যান্য মানে অতি আবশ্যক যে জর্নি রয়েছে সেগুলা সফল সুসফল হয়ে পাব তেমক উড়ান যোজনা পাই অতি গর্ব ও গৌরবর কথা নিশ্চয়ই বিদ্যুৎ প্রভাব শুনুন যেভাবে উড়ান যোজনা জেলা গর্ব গৌরব কথা সরকার বিক্রম তোমার जदि आपंक आम भिड्टे भल लगा तेब आम चेल्क लाइक, सेयार और सब्सक्राइब करने को जमा भी बुलं तो नहीं